আহি পালে বহু প্রত্যাশিত কোভিড-19ৰ ভেকচিন সমগ্র রাজ্যৰ লগতে আজিৰ পৰা তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত প্ৰদান কৰা হ'ব কোভিড ভেকচিন আজি পুৱা 10:30ৰ পৰা তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত দিয়া হয় কোভিড-19 ভেকচিন প্ৰথম পৰ্যায়ত চৰকাৰী চিকিৎসক চিকিৎসা কৰ্মীক দিয়া হ'ব এই চিটা লগতে ব্যক্তিগত খণ্ডৰ একাংশ চিকিৎসা প্ৰতিষ্ঠানৰ চিকিৎসা কৰ্মীকো প্ৰদান কৰা হ'ব এই ভেকচিন আজি তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত 100জনক দিয়া হ'ব এই ভেকচিন তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত কোভিড ভেকচিন দিবলৈ সকলো ধৰণৰ ব্যৱস্থা সম্পূৰ্ণ কৰি তুলিছে দেখৰ লগতে ৰাজ্যত আজিৰে পৰা আৰম্ভ কৰা হৈছে কোভিড-19ৰ প্ৰতিষেধক অভিযান তিতাবৰ মহকুমাত প্ৰথম পৰ্যায়ত হাঙৰি লোৱা হৈছে 100জনকৈ কোভিড যোদ্ধাক তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত আজি স্বাস্থ্য বিভাগৰ লগত জড়িত 100জনকৈ বিষয়া কৰ্মচাৰীক কোভিড-19ৰ প্ৰতিষেধক প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে শ্ৰীৰাম ইনষ্টিটিউটৰ দ্বাৰা প্ৰস্তুত কৰা কোভিচিল নামৰ প্ৰতিষেধক প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জনাইছে স্বাস্থ্য বিভাগে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত কৰোনা ভেকচিন প্ৰদানৰ শুভ আৰম্ভণি নূৰজাহান হাজৰিকাক প্ৰদান কৰা হয় প্ৰথমটো ভেকচিন আমাৰ যিটো কভিডৰ সুৰক্ষাৰ কাৰণে ভেকচিনেশ্যন ড্ৰাইভ আৰম্ভ হৈছে অল অভাৰ ইণ্ডিয়াত আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আৰম্ভ কৰিলে 10:30 বজাত তাৰপিছতে যোৰহাটত যি দুটা চেণ্টাৰ আছে তাৰ এটা তিতাবৰ ছাব হস্পিটেল তাত আমি আজিৰ পৰা আৰম্ভ কৰিছোঁ 10:30 বজাৰ এতিয়ালৈকে আমি কেইবাজনকো ভেকচিন দিছোঁ এইটো এটা সুৰক্ষিত ভেকচিন যিসকলে ভয় কৰিব নালাগে আৰু আমি কৈছোঁ এই ড্ৰাইভটোৱে সকলোকে কভিডযুক্ত ভাৰতবৰ্ষ গঢ়াত সহায় কৰিব ইয়াৰ দুটা ড'জ ল'ব লাগিব আজি এইখিনি ল'লে তেওঁলোকে 28 দিনৰ পিছত ছেকেণ্ড ড'জ ল'ব আৰু ছেকেণ্ড দ্বিতীয় ড'জটো লোৱাৰ 14 দিনৰ দেখা পোৱা বুলি পাৰে এই মাজৰ সময়খিনি কভিডৰ পৰীক্ষা সকলে মানি চলে আমাৰ এটা প্ৰচেছ আছে প্ৰথমতে আমাৰ প্ৰথম 1 নম্বৰ যোন অফিচাৰ থাকে ভেকচিনেশ্যন সেৱান তেওঁলোকে গোটেই বস্তুটো ভেৰিফাই কৰে শুদ্ধ মানুহজন আহিছে নে শুদ্ধ ঠাইলৈ আহিছে তাৰপিছত আমি ভেকচিনেশ্যন অফিচাৰ তেওঁলৈ পঠাওঁ তেওঁলোকে যিটো আমাৰ পৰ্টেল আছে কোৱিন পৰ্টেল কোভিড পৰ্টেলত গোটেইখিনি এণ্ট্ৰি কৰি তেওঁলোকৰ গোটেই ডাটাখিনি এণ্ট্ৰি কৰি ভেৰিফিকেশ্যন ফাইনেল কৰে তাৰপিছত আমি এটা ৱেটিং ৰুম এটা ৰাখিছোঁ য'ত অপেক্ষা কৰিব লাগিব তেওঁ ভেকচিন পোৱা পাল পৰাৰ লগে আমি গোটেইখিনি যিখিনি কভিডৰ সুৰক্ষা মাস্ক পিন্ধা হাত ধোৱাৰ পৰা আৰম্ভ কৰি ডিষ্টেঞ্চ মাৰি গোটেইখিনি আমি মেইনটেইন কৰিছোঁ সেই ৰুমৰ পৰা আমি যেতিয়া তেওঁলোকৰ পাল পৰিব আমি মাতি আনি পেলাই ভেকচিন ৰুমত আহোঁ ইয়াতে ভেকচিন দিছোঁ ভেকচিন ৰুমত ভেকচিন দিব আৰু ভেকচিন দি আমি এটা টাইম লিখি দিওঁ হাতত ষ্টিকাৰ এটা মাৰি দিওঁ আধা ঘণ্টাৰ কাৰণে আমি আমাৰ ইয়াৰ চেণ্টাৰতে আমি অপেক্ষা কৰিব কাৰণে সেই কাৰণে এটা অপেক্ষা কৰা ৰুম আছে অবজাৰ্ভেশ্যন ৰুম গোটেইখিনি সুবিধা আছে কিবা ৰেকশ্যন বা কিবা হ'লে বেজী দিয়াৰ পৰা আৰম্ভ কৰি চেলাইন দিয়াৰ পৰা আৰম্ভ কৰি ইমিডিয়েট আমাৰ ডাক্তৰ ডিউটি দিয়া আছে আধা ঘণ্টাৰ পিছত সাধাৰণতে আন্তৰ্জাতিক ইনজেকশ্যন বা ট্ৰান্সপৰ্ট থাকে তাৰপিছত তেওঁলোকক আমি ঘৰলৈ যাব দিওঁ তাৰপিছতো আমি কিছুমান ইম্পৰ্টেণ্ট ফোন নাম্বাৰ দি পঠাওঁ যাতে তেওঁলোকে দৰকাৰ হ'লে আমাক কণ্টেক্ট কৰিব পাৰে আমাৰ নূৰজাহান হাজৰিকা তেখেতে আমাৰ হস্পিটেলত তেখেতে এ এন এম তেখেতে প্ৰফেচৰ তেখেতে অতি আনন্দিত আৰু আমিও এই চেণ্টাৰ দিয়াৰ পৰা কাৰণে অতি আনন্দিত আৰু আপোনালোকক সহায় সহযোগ পাইছোঁ আৰু আনন্দিত খালি এটা কথা কৈছোঁ আপোনালোকৰ মিডিয়া মানুহখিনি এটা ডাঙৰ ৰোল আছে যাতে উৰা বাতৰিক আপোনালোকে প্ৰশ্ৰয় নিদি শুদ্ধ বাতৰি প্ৰকাশ কৰি সকলো ৰাইজকে আগবাঢ়ি আহিবলৈ তিতাবৰৰ পৰা অনুপম গগৈ ৰিপৰ্ট অসম।